নমস্কার ছাত্রছাত্রী সকল, মই অপিএল রহমান। আজি তোমালোকৰ ক্লাছ টেনৰ অধ্যায় থ্ৰী ধাতু আৰু অধাতু মেটেলছ এণ্ড নন মেটেলছ পঢ়িম। গোটাই টপিক মই টপিক অনুযায়ী আপোনাক শিকাই দিম। ঠিক আছে, তোমালোকে ভিডিঅ'টো চাইকলৈ চাই থাকিবা। যদি তোমালোকৰ যদি কিবা ডাউট আহি আছে ছায়েন্সৰ বা মেথছৰ, তেনেহ'লে মোৰ হোৱাটছএপ নম্বৰ আপোনাৰ স্ক্ৰীণত দিছে, এইটো হোৱাটছএপ নম্বৰত আপোনালোকে আপোনাৰ ডাউটটো ফটো মাৰি মোক পঠাই দিলে মই আপোনাক চলিউশ্যন কৰি দিম। ঠিক আছে, আৰু ভিডিঅ'টো ছাউণ্ড কোৱালিটি কেনেকুৱা হৈছে, ভিডিঅ'টো বুজি পাইছে নে নাই মোক কমেণ্ট বক্সত জনাব। ঠিক আছে, নতুন হৈ এনেকুৱা এক্সপিৰিয়েঞ্চ নতুন হৈ আছে, ঠিক আছে, যে এনেকৈ মোবাইলত এনেকৈ মই মানে কেমেৰা দি যে মই ভিডিঅ' কৰি আছোঁ, ভিডিঅ' কৰি পঢ়াই আছোঁ, এইটো মানে নতুন এক্সপিৰিয়েঞ্চ, চ' তোমাক কমেণ্ট কৰি জনাব যে কেনেকুৱা হৈছে। চ' বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, ধাতু আৰু অধাতু। ঠিক আছে, চ' এতিয়া আৰম্ভ কৰোঁ ক্লাছ টেনৰ চেপ্টাৰ থ্ৰী, যে ধাতু আৰু অধাতু মই এনেকৈ সজাই দিছোঁ, মই বুজাই দিম, তাৰপিছত ইয়াৰ পৰা তোমালোকে পাৰ্থক্য ওলাই ল'ব পাৰিবা, যাতে তোমালোকৰ সহজ হয়। এইকাৰণে মই এনেকৈ দিছোঁ যাতে তোমালোকে পাৰ্থক্য যদি আহে এক্সামত, এছ এছ এল চি এক্সামত, মেট্ৰিক পৰীক্ষা, তেনেহ'লে তোমালোকে পাই যায়। ঠিক আছে, যে ভৌতিক ধৰ্ম প্ৰথমে ধাতুত চাম, তাৰপিছত অধাতুত চাম। চ' মোৰ ওচৰত দুটা তাঁৰ আছে, ঠিক আছে, চ' এটা এলুমিনিয়ামৰ, এটা হ'ল তামৰ। চ' ইয়াত চাওক যে যদি তাঁৰ আছে, ৱেৰ আছে, এইটো পিছত গৈ পাম। ঠিক আছে, তাৰ আগতে যে ইয়াত চাওক যে এইটো চিকমিকাই আছে, চিকমিকাই আছে। ঠিক আছে, চ' যিবিলাক পদাৰ্থ চিকমিকাই তাক সেইবোৰ ধাতু। ঠিক আছে, চ' প্ৰথম ফিজিকেল প্ৰপাৰ্টিত কি আছে, দ্ৰুতি অৰ্থাৎ লেষ্টাৰ, এইটো চিকমিকাই আছে ন। ঠিক আছে, চ' এইটো মই ছাইডত থৈ দিলোঁ, যে চিকমিকা পৃষ্ঠ থাকে, যিবিলাক চিকমিকা পৃষ্ঠ থাকে সেইবোৰ হ'ল ধাতু। ঠিক আছে, ইয়াত চিকমিকা পৃষ্ঠ আছে। ঠিক আছে, চ' ইয়াৰ উদাহৰণ কি কি আছে, যে আইৰণ, এইটো কি, এইও কি, মানে মই মানে অনলি সংকেতহে দিছোঁ। ঠিক আছে, চ' এইও হৈছে আপোনাৰ কি গোল্ড, আৰু যিটো এ জি আছে এইটো হৈছে আপোনাৰ ৰূপ। ঠিক আছে, চ' মই খালি ৰাসায়নিক সংকেতটো দিছোঁ, চ' এইটো হৈছে ৰূপ, এইটো হৈছে গোল্ড, এইটো হৈছে আপোনাৰ আইৰণ। আৰু কাঠিন্য, ঠিক আছে, হাৰ্ডনেছ ধাতুৰ কি হয়, যে যিবিলাক ধাতু কঠিন বা টান। ঠিক আছে, অৰ্থাৎ মানে যিবিলাক ধাতু কঠিন বা টান একচুৱেলি নহয়, ঠিক আছে, মানে ফিজিকেল প্ৰপাৰ্টি পৰিছে, মানে ধাতুবোৰ টান আৰু কঠিন হয়। ঠিক আছে, ধাতুবোৰ টান আৰু কঠিন হয়, এইটো হাৰ্ড থাকে। ঠিক আছে, চ' ইয়াৰ উদাহৰণ হৈছে আপোনাৰ আইৰণ আৰু কপাৰ। ঠিক আছে, আৰু কিছুমান এক্সেপশ্যন আছে, যে এক্সেপশ্যন কি, যে ধাতুৰ আপোনাৰ ছডিয়াম আৰু পটাচিয়াম ধাতু হয়, ছডিয়াম পটাচিয়াম আৰু লিথিয়াম এইবিলাক আপোনাৰ ধাতু হয়। ঠিক আছে, কিন্তু এইবিলাক কঠিন আৰু টান নহয়, এইটো অলপ ছফ্ট হয়। ঠিক আছে, আপুনি চাকুৰে আপুনি কাটিব পাৰিব, এনেকুৱা এইটো নৰম থাকে। ঠিক আছে, ছফ্ট হয় এইটো, এইটোত এক্সেপশ্যন, যে ছডিয়াম পটাচিয়াম আৰু লিথিয়াম কঠিন নহয়, টান নহয়, এইটো ছফ্ট, আৰু আৰু বাকী যিবিলাক আছে আপোনাৰ ধাতু সববিলাকে কঠিন। ঠিক আছে, চ' নেক্সট নমনীয়তা, ডাক্টিলিটি। ঠিক আছে, সেই কি কৈছিল, যে ধাতুৰ পাত দীঘল কৰি তাঁৰলৈ পৰিৱৰ্তন কৰিব পৰা কোন। ঠিক আছে, যে ধাতুৰ পাত এটা আছে, এইটোক দীঘল কৰি তাঁৰলৈ পৰিৱৰ্তন কৰিছে যে, ঠিক আছে, এইটো এইটো এটা গুণ আছে, ইয়াৰ ফিজিকেল প্ৰপাৰ্টি, মানে ফিজিকেল ধৰ্মত পৰে। ঠিক আছে, ভৌতিক ধৰ্মত পৰে। চ' উদাহৰণ কি দিছোঁ মই, কপাৰ এলুমিনিয়াম, চ' এইটো এলুমিনিয়াম, এইটো কপাৰৰ তাঁৰ। ঠিক আছে, চ' এই দুটা কি কৰিছে, যে ধাতুবোৰ দীঘল কৰিব কৰি তাঁৰলৈ পৰিৱৰ্তন কৰিব পাৰি। ঠিক আছে, এইটো হ'ল নমনীয়তা। তাৰপিছত হৈছে যে তাপ আৰু বিদ্যুতৰ সুপৰিবাহী, এই ধাতুবোৰ তাপ আৰু বিদ্যুতৰ সুপৰিবাহী হয়। ঠিক আছে, যেনেকৈ এই দুটা আছে, তাঁৰ হয়, ঠিক আছে, বিদ্যুতৰ সুপৰিবাহী হয়, আৰু ইহঁতৰ যি কি থাকে, গলনাংক থাকে, গলনাংক উচ্চ। ঠিক আছে, এই গলনাংক উচ্চ থাকে বাবে ইয়াত এই বিদ্যুৎ আৰু কি হয়, মানে তাপ, বিদ্যুৎ আৰু তাপৰ সুপৰিবাহী। ঠিক আছে, চ' মই নেক্সট আহিছোঁ, ঠিক আছে, ষ্টেট অৰ্থাৎ ধাতুৰ ষ্টেট কি, অৱস্থা। ঠিক আছে, ধাতুবোৰ সাধাৰণতে গোটা অৱস্থাত থাকে। ঠিক আছে, কিন্তু ইয়াতে এক্সেপশ্যন আছে, যে মাৰ্কিউৰী এটা কি যৌগ, যি জুলীয়া অৱস্থাত থাকে। ঠিক আছে, এই মাৰ্কিউৰীটো আপোনাৰ থাৰ্মোমিটাৰত ইউজ কৰে। ঠিক আছে, আৰু ঘাত সহনীয়তা অৰ্থাৎ মেলিয়াবিলিটি কি, যে হাতুৰীৰে মৰিয়াই দিলে পাতল হয়। ঠিক আছে, যে ধাতুসমূহক কি কৰে, যে হাতুৰীৰে যদি আমি আঘাত দিওঁ, আমি ডাঙৰ যদি বিট দিওঁ, মানে অৰ্থাৎ আমি হাতুৰীৰে যদি আমি মানে তাত মাৰোঁ ধাতু, তেনেহ'লে ধাতুটো কি হয়, পাতল হয়। ঠিক আছে, থিন হয়। আৰু ইয়াৰ উদাহৰণ হৈছে আপোনাৰ সোণ, ৰূপ। ঠিক আছে, সোণ হৈছে এইও, আপোনাৰ ৰূপ হৈছে চিলভাৰ, এ জি। ঠিক আছে, আৰু সোণৰাজ, এইটো মই এছামিছটো পোৱা নাই, এইটো ইংলিছতো সোণৰাজ কয়, এছামিছটো মোৰ হিচাপত সোণৰাজে ক'ব। ঠিক আছে, চ' আপোনাৰ যদি এক্সামত আহে তেনেহ'লে ইংলিছটো চাই ল'ব, এইটো সোণৰাজে বুলি কয় মোৰ হিচাপত। সোণৰাজটো কি, যে যিবিলাক ধাতুৱে শব্দ উৎপন্ন কৰে। ঠিক আছে, যে যিবিলাক ধাতুত মাৰিলে শব্দ উৎপন্ন কৰে, এইটোত মাৰিলে শব্দ উৎপন্ন কৰিব, সেইবিলাক হৈছে আপোনাৰ ধাতু। ঠিক আছে, এইটো সোণৰাজ বুলি কয়, মানে ছাউণ্ড প্ৰডিউচ কৰে। ঠিক আছে, যেনেকুৱা ঘণ্টি আছে, আপোনাৰ স্কুলৰ বেল আছে, আপোনাৰ স্কুলৰ বেলত যদি
ইয়াত কোনোবাই যদি মারে তেনে শব্দ প্রডিউস হয় ঠিক আছে এই শব্দটো কিহৰ কাৰণে হয় যে সোনরাজ ধৰ্মৰ কাৰণে এই শব্দটো হয় আৰু এটো ধাতুৰ এটা ধৰ্ম ঠিক আছে আৰু ধাতু অক্সাইড ঠিক আছে সো ধাতুৰ অক্সাইড সমূহ কি যে খাৰকীয় ধৰ্ম হয় ঠিক আছে যে ধাতুৰ জিবিলাক অক্সাইড আছে ধাতুৰ অক্সাইডবোৰ খাৰকীয় ধৰ্ম হয় এটো মনত ৰাখিবা সো আমি ভৌতিক ধৰ্ম ধাতুৰ পৰিলো এতিয়া ভৌতিক ধৰ্ম অধাতুৰ পৰিলো ঠিক আছে যে কি কৈছে যে কোন মানে অধাতুৰ কোনো চিকমিকনি নাই ঠিক আছে কোনো চিকমিকনি নাই আৰু ধাতুৰ চিকমিকনি পৃষ্ঠ থাকে আৰু ইয়াৰ কোনো চিকমিকনি পৃষ্ঠ নাথাকে অধাতুৰ ঠিক আছে সো এটা পাৰ্থক্য পাই গলে সো আপোনালোকে নিজে নিজে পাৰ্থক্য উলিয়াব পাৰিব ঠিক আছে উদাহৰণস্বৰূপে কাৰ্বন এটা অধাতু ঠিক আছে ইয়াত এটা এক্সেপশ্যন আছে কি যে চিকমিকাই কি চিকমিকাই যে এটা অধাতু আছে যিয়ে চিকমিকাই এইটোৰ উদাহৰণ হৈছে আপোনাৰ আয়োডিন ঠিক আছে সো এতিয়া নেক্সট হাৰ্ডনেছ ঠিক আছে কঠিন্য এইটো যে অধাতুবোৰ কঠিন নহয় ঠিক আছে কিন্তু যিটো আছে আপোনাৰ হীৰা হীৰাত এক্সেপশ্যন আছে ঠিক আছে হীৰা হৈছে আপোনাৰ টান মানে এইটো খুবেই হাৰ্ড হয় ঠিক আছে মানে এইটো কাৰ্বনৰ বহু ৰূপ হয় সো পিছত গৈ পাবা যে হীৰা এটা কি আছে হীৰা টান এইটো ইমানেই টান যে ধাতুতকৈ বেছি টান ঠিক আছে এইটো আছে এক্সেপশ্যন আৰু বাকী যিবিলাক অধাতু হৈছে এইবিলাক ছফ্ট হয় ঠিক আছে এতিয়া নমনীয়তা ডাকটিলিটি সো অধাতুৰ ডাকটিলিটি আমি চাম এতিয়া যে নমনীয় নহয় ঠিক আছে যে এইবিলাক দীঘল কৰি তাৰলৈ পৰিৱৰ্তন কৰিব পাৰি কিন্তু অধাতুবোৰক নোৱাৰি ঠিক আছে এতিয়া যিটো এইটো কি হৈছে তাপৰ আৰু বিদ্যুতৰ সুপৰিবাহী অৰ্থাৎ অধাতু অধাতুবোৰ তাপ আৰু বিদ্যুতৰ কুপৰিবাহী প'ৰ কণ্ডাক্টৰ ঠিক আছে অৰ্থাৎ কোনো ইয়াৰ মাজেদি বিদ্যুৎ পাছ নহয় ঠিক আছে কিন্তু ইয়াত এক্সেপশ্যন আছে যে গ্ৰেফাইট ঠিক আছে গ্ৰেফাইট এই বিদ্যুতৰ সুপৰিবাহী ঠিক আছে ইয়াৰ মাজেদি কাৰেণ্ট পাছ হয় ফ্ল' হয় ঠিক আছে আৰু এই যিটো গ্ৰেফাইট আছে এইটো হৈছে কাৰ্বনৰ এটা বহু ৰূপ হয় ঠিক আছে চ' পেঞ্চিলত ইউজ কৰা হয় গ্ৰেফাইট চ' তোমালোকে কেতিয়াবা যদি পেঞ্চিল কেতিয়াও মানে পেলাকত নিদিবা শ্বৰ্ট কৰিব ঠিক আছে কাৰণ তাত গ্ৰেফাইট থাকে আৰু গ্ৰেফাইট এটা সুপৰিবাহী হয় ঠিক আছে নেক্সট টাইম অধাতুৰ কাৰণে যে অধাতুৰ ষ্টেট অৱস্থা কি থাকে যে অধাতুবোৰ গোটা আৰু গেছীয় অৱস্থাত থাকে ঠিক আছে গোটা আৰু গেছীয় ছলিড এণ্ড লিকুইড অৱস্থাত থাকে কিন্তু এটা এক্সেপশ্যন আছে যে ব্ৰমিন যি আছে যে বি আৰ ঠিক আছে ব্ৰমিন জুলীয়া অৱস্থাত থাকে লিকুইড অৱস্থাত থাকে ঠিক আছে গেছীয় গেছ এইটো ছলিড আৰু গেছ অৱস্থাত থাকে আৰু ব্ৰমিনবোৰ কি থাকে লিকুইড অৱস্থাত থাকে জুলীয়া অৱস্থাত থাকে ঠিক আছে তেতিয়া ঘাত সহনশীলতা মিলিয়াবিলিটি এইটো ঘাত সহনশীলতা ঘাত সহনীয়তা নহয় অধাতুবোৰ ঠিক আছে তেতিয়া সোনরাজ কি যে কোনো ধরনের শব্দর উৎপত্তি নহয় ইয়াত ইয়াত ধাতুটো যদি হাতুড়িরে কবা হয় তেনহলে কোনো ধরনের শব্দ না থাকে ঠিক আছে কারণ কঠিন পৃষ্ঠ না থাকে ইয়ার অধাতু ঠিক আছে আর যেবিলাক অধাতু আছে এইবিলাক এসিড এসিডীয় ধর্ম হয় ঠিক আছে এসিডিক ইন নেচার সো তোমালোকে যদি অধাতু আর অক্সিজেনের লগত যদি বিক্রিয়া করা তেনহলে অধাতব অক্সাইড উৎপন্ন হয় ঠিক আছে আৰু এইটো এইটো আপোনাৰ অধাতু ধাতু আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰে এইটো মই পিছত কৈ কেমিকেল ৰিয়েকশ্যন যেতিয়া শিকাম তেতিয়া আপোনালোকক দেখাই দি আছে ঠিক আছে এতিয়া ধাতুৰ ৰাসায়নিক ধৰ্ম ঠিক আছে যে বতাহৰ সৈতে বা যদি বতাহৰ সংস্পৰ্শত যদি ধাতুৰ দহন ঘটে তেনেহ'লে কি হয় ঠিক আছে যে প্ৰায় সকলো ধাতুৱে অক্সিজেনৰ লগত লগ লাগি ধাতৱ অক্সাইড উৎপন্ন কৰে ঠিক আছে যে ধাতু প্লাছ অক্সিজেন ধাতু যদি অক্সিজেন লগত লগ লাগে তেনেহলে ধাতু অক্সাইড উৎপন্ন কৰে এইটো চাম এতিয়া উদাহৰণ দিম ঠিক আছে চ' টু কপাৰ প্লাছ অক্সিজেন যেতিয়া আমি কপাৰটো ধাতু আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰিলে কি হয় কপাৰ অক্সাইড হয় ঠিক আছে আৰু এলুমিনিয়াম এটা ধাতু এলুমিনিয়াম যেতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া কৰে কি হয় এলুমিনিয়াম অক্সাইড হয় ঠিক আছে চ' তেনেকুৱা যে বেলেগ কি আছে যে বেলেগ বেলেগ ধাতুৱে বেলেগ বেলেগ বিক্ৰিয়া দেখুৱায় ঠিক আছে অক্সিজেনৰ লগত মানে যদি বেলেগ বেলেগ ধাতুবোৰ যদি বেলেগ বেলেগ বিক্ৰিয়া দেখুৱায় কেতিয়া বিক্ৰিয়া দেখুৱায় যেতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া কৰে ঠিক আছে মানে এটা এটা মানে ধৰক কোনটো ধাতু কেনেকুৱা ধৰণৰ মানে প্ৰকৃতি বেলেগ বেলেগ থাকে এইকাৰণে বেলেগ বেলেগ ধাতুৱে বেলেগ বেলেগ বিক্ৰিয়া দেখায় অক্সিজেনৰ লগত ঠিক আছে চ' ইয়াত দেখিছোঁ যে ছডিয়াম পটাছিয়াম ধাতুৱে ইমান প্ৰৱণতাৰে বিক্ৰিয়া কৰে যে মুক্ত অৱস্থা বায়ুত বিক্ৰিয়া ঘটি জুই জ্বলি উঠে ঠিক আছে আৰু এই দুৰ্ঘটনা ৰোধ কৰিবলৈ কেৰাচিন তেলত ডুবাই ৰখা হয় যে ছডিয়াম আৰু পটাছিয়াম মানে খুব
মানে রিয়েক্টিভ বেশি থাকে থাকে রিয়েক্টিভিটি বেশি থাকে এই কারণে যে মুক্ত অবস্থা থাকে অর্থাৎ বায়ু যদি থই দেওয়া হয় বায়ুত অক্সিজেন থাকে আর অক্সিজেনের লগত বিক্রিয়া ঘটি দুর্ঘটনা হব মানে জুই জ্বলি উঠে আর দুর্ঘটনা হব পারে আর এই দুর্ঘটনাটা রোধ করিবার বাবে আমি কেরাসিন তেলত এই সোডিয়াম আর পটাশিয়ামক ডুবাই রাখো যাতে জুই জ্বলি নুঠে ঠিক আছে সো এইটো আমি পালো যে বেলেগ বেলেগ ধাতুয়ে বেলেগ বেলেগ বিক্রিয়া দেখুয়ায় অক্সিজেনের লগত বিক্রিয়া ঘটিলে সো এতিয়া ম্যাগনেসিয়াম এমজি এলুমিনিয়াম জিঙ্ক আর লেডে অক্সিজেনের সঙ্গে বিক্রিয়া করে পাতল তরপ সৃষ্টি করে যাতে অধিক জারণ নঘটে ঠিক আছে সো এলুমিনিয়াম আর অক্সিজেন যেটা বিক্রিয়া করে তাহলে এলুমিনিয়ামর চারিওফালে একটা পাতল একটা আবরণী সৃষ্টি করে অক্সাইডের আবরণী ঠিক আছে এই অক্সাইডের আবরণের কারণে ফার্দার অর্থাৎ তারপর যে প্রিভেন্ট করে আপনার নেক্সট যে জারণ যাতে নঘটে তার বাবে এই একটা থিন একটা লেয়ার অক্সাইডের লেয়ার প্রডিউস হয় যাতে এলুমিনিয়ামর আর ফার্দার কি না হয় জারণ নঘটে ঠিক আছে আর কি আছে যে আয়রন আয়রনক তপতালে ই নগলে কিন্তু আয়রনের গুড়ি বুনচেন বুনচেন শিখাত ছটিয়ালে ফমকই জ্বলি উঠে ঠিক আছে যে এনে আয়রনটো যদি আছে এটো যদি আপুনি যদি এফিক যদি হিট দিয়ে ঠিক আছে হিট দিয়ে যদি অক্সিজেনের পরিবেশে যদি হিট দিয়ে এটো বার্ন হয় ঠিক আছে নট বার্ন কিন্তু যদি আমি যদি এটো বুনচেন শিখাত মানে আয়রনের গুড়ি যেটা আছে এটা বুনচেন শিখাত যদি ছটিয়া দেয় তাহলে তাহলে আগুন জ্বলে কি হোক যে আয়রন ফিলিংস অর্থাৎ আয়রন পাউডার বলে কয় আয়রন পাউডার যদি দিও আমি এফি পাউডার ফিলিংস বলেও কয় ঠিক আছে এইটা যদি আমি এইটা যদি আমি কি দিও এই যে বুনচেন শিখার ওষুধ ছটিয়াই দিও তাহলে মানে আগুনটো জ্বলি ওঠে ঠিক আছে নেক্সট রূপ ঠিক আছে রূপা এজি আর হোন এই উচ্চ উষ্ণতা দিলেও অক্সিজেন অক্সিজেনের লগত বিক্রিয়া নকরে ঠিক আছে এইটো যেটা আছে যে রূপ আর হোন উচ্চ উষ্ণতা যিমানে উষ্ণতা নিদিয়ে কিয় এইটো অক্সিজেনের লগত কেতিয়াও বিক্রিয়া নকরে আর এটা আছে যে কপারক যদি আমি উষ্ণতা অর্থাৎ তাপ দিও ই নজ্বলে ঠিক আছে যে কপার ধরে লো মই কপার যদি আমি তাপ দিও ঠিক আছে যদি তাপ দিও ই নজ্বলে মানে নট বার্ন ঠিক আছে মানে নজ্বলে ঠিক আছে ই কেতিয়াও নজ্বলে ই যেটো কপার আছে এইটো কপার মানে চারিওফালে একটা তরপ সেম এইটোর নিচিনাকই এইটোর নিচিনা একটা তরপ সৃষ্টি করে ঠিক আছে এটি হচ্ছে কপার অক্সাইডের একটা লেয়ার প্রডিউস করে এই কপার অক্সাইডের লেয়ারটো প্রডিউস করার বাবে এইটো নজ্বলে ঠিক আছে সো এতিয়া এম্ফোটেরিক অক্সাইড এম্ফোটেরিক অক্সাইড কি যিবিলাক ধাতুবীয় অক্সাইড এসিড আর ক্ষারকর লগত বিক্রিয়া করে লবণ আর পানি উৎপন্ন করে তাকে এম্ফোটেরিক অক্সাইড বলে কয় ঠিক আছে যিবিলাক ধাতুবীয় অক্সাইড এসিড আর ক্ষারর লগত বিক্রিয়া করিব লাগিব ঠিক আছে যদি এসিডর লগত বিক্রিয়া করে ক্ষারকর লগত নহয় তেনেহলে নহব এম্ফোটেরিক অক্সাইড আপনাদের এসিডর লগত বিক্রিয়া করিব লাগিব ক্ষারকর লগত বিক্রিয়া হব লাগিব তেনেহলে এইটো এনেকুয়া ধরনের যৌগ কি হয় এম্ফোটেরিক এনেকুয়া ধরনের এম্ফোটেরিক অক্সাইড বলে কোয়া হয় ঠিক আছে সো আমি উদাহরণটি চাই লম উদাহরণটা নেক্সট পেজত আছে সো এতিয়া এম্ফোটেরিক অক্সাইডর উদাহরণবোৰ চাম ঠিক আছে সো এইটো কি এলুমিনিয়াম অক্সাইড কি কৈছে এম্ফোটেরিক সলিউশনবোৰ কি যে যিবিলাক মেটেল অক্সাইড আছে এইবোৰ আপোনাৰ এসিডৰ লগত বিক্ৰিয়া কৰিব লাগিব আৰু বেছৰ লগত বিক্ৰিয়া কৰি আপোনাৰ সল্ট আৰু পানী উৎপন্ন কৰিব লাগিব ঠিক আছে সো কি হৈছে এইটো মই দিলোঁ এটা এলুমিনিয়াম অক্সাইড দিলোঁ এইটো কি এইচ চি এল কি এটা এচিড ঠিক আছে আৰু এইটো যদি বিক্ৰিয়া কৰে তেনেহ'লে কি হয় এলুমিনিয়াম ক্লৰাইড হয় আৰু এইটো এটা কি লবণ আৰু এইটো কি পানী লবণ আৰু পানী উৎপন্ন হৈছে গতিকে আৰু এটা লৈছোঁ আর এইটুকু এনএওএইচটো কি এটা ক্ষারক এটু যদি বিক্রিয়া করে কি হয় সোডিয়াম অ্যালুমিনিয়াম অক্সাইড উৎপন্ন করে ঠিক আছে সোডিয়াম অ্যালুমিনিয়াম অক্সাইড এটু এটা কি লবণ ঠিক আছে আর পানি উৎপন্ন করে হয়ে গেল সো এতিয়া 3.2.2 এটু তোমার কিতাবর কি আছে টপিক আছে টপিক নাম্বার দিছো যাতে তোমার যাতে সুবিধা হয় সো কি কৈছে যে ধাতুর পানির সহিতে বিক্রিয়া ঠিক আছে যে ধাতু যদি পানির সহিতে বিক্রিয়া করে তাহলে কি হয় ধাতব অক্সাইড আর হাইড্রোজেন গ্যাস উৎপন্ন করে ঠিক আছে আর একটা আছে যে ধাতু যদি পানির সহিতে বিক্রিয়া করে তাহলে ধাতব হাইড্রো অক্সাইড আর হাইড্রোজেন গ্যাস উৎপন্ন করে ঠিক আছে সো এটা কেতিয়া ধাতব হাইড্রোজেন অক্সাইড উৎপন্ন করব আর কেতিয়া ধাতব অক্সাইড উৎপন্ন করব ঠিক আছে সো যেতিয়া যেটো কি আছে রিয়েক্টেন্ট অর্থাৎ যেটো ধাতু আছে এই ধাতুটো যদি স্লো রিয়েক্টিং হয় ঠিক আছে কম সক্রিয় হয় তেনেহলে এইটো আপনার ধাতব হাইড্রো ধাতব অক্সাইড উৎপন্ন করব ঠিক আছে আর যদি এইটো রিয়েক্টেন্ট বেশি হয় তেনেহলে এইটো ধাতব হাইড্রো অক্সাইড উৎপন্ন করব ঠিক আছে উদাহরণ চাই লো যে সো ধাতু আয়রন এফি ঠিক আছে ধাতু আর মানে পানি দিলো কি হয় যে
ফেরিক অক্সাইড উৎপন্ন কৰে ঠিক আছে Fe3O4 এটো ফেরিক অক্সাইড বা আপোনালোকে কব পাৰে যে আয়রন অক্সাইড বুলি কব পাৰে ঠিক আছে আয়রন অক্সাইড আৰু আপোনাৰ হাইড্রোজেন গ্যাস উৎপন্ন কৰে ঠিক আছে আৰু যদি তীব্র ধাতু হৈতে বিক্রিয়া হয় পানীৰ বিক্রিয়া তীব্র ধাতু হৈতে যদি পানীৰ বিক্রিয়া তেনেহলে ধাতুবৰ ধাতুৰ ঠিক আছে হাইড্রো অক্সাইড আৰু হাইড্রোজেন গ্যাস উৎপন্ন কৰে ঠিক আছে তেনেকৈ এইবিলাক হৈছে হাই রিয়েক্টিং ঠিক আছে তীব্র ধাতু হয় এইবিলাক সো যদি আমি সোডিয়াম আৰু পানী যদি দিওঁ তেনেহলে কি হয় NaOH হয় ঠিক আছে সোডিয়াম হাইড্রো অক্সাইড আৰু হাইড্রোজেন গ্যাস তেনেকৈ আমি ক্যালসিয়াম আৰু পানী যদি আমি রিয়েক্ট কৰিব দিওঁ তেনেহলে ক্যালসিয়াম হাইড্রো অক্সাইড উৎপন্ন হয় আৰু হাইড্রোজেন গ্যাস উৎপন্ন হয় নেক্সট টপিক হৈছে যে বেলেগ বেলেগ ধাতুৰ পানীৰ বিভিন্ন ধৰণৰ লগত বিক্রিয়া ঠিক আছে যে পানীৰ বিভিন্ন ধৰণৰ থাকে আপোনাৰ গৰম পানী ঠাণ্ডা পানী ঠিক আছে তাৰ লৈ ধাতু কেইটামান বেলেগ বেলেগ রিয়েকশন শ্ব কৰে দেখুৱায় ঠিক আছে যে সোডিয়াম আৰু পটাশিয়াম ধাতুবে ঠাণ্ডা পানীৰ লগত প্ৰবলভাৱে বিক্ৰিয়া কৰে ঠিক আছে ঠাণ্ডা পানীত সোডিয়াম আৰু পটাশিয়াম প্ৰবলভাৱে বিক্ৰিয়া কৰে ঠিক আছে আৰু আৰু এই বিক্ৰিয়া ইমানে প্ৰবল আৰু তাপবৰ্জী যে ই হাইড্ৰোজেন যিটো উৎপন্ন হয় এই হাইড্ৰোজেন নিমিষতে জ্বলি উঠে মানে উৎপন্ন হোৱাৰ লগে লগে জ্বলি উঠে ঠিক আছে এইবিলাক ৰিয়েকশ্যন কি সোডিয়াম আৰু আমি যদি সোডিয়াম কি এটা ধাতু ঠিক আছে ধাতু আৰু পানী যদি দিম আমি কি পাম এটা সোডিয়াম হাইড্ৰ অক্সাইড আৰু হাইড্রোজেন গ্যাস পাম ঠিক আছে আৰু এই সোডিয়ামটো ইমান কি হয় যে এইটো যদি বিক্রি কৰে এইটো হাইড্রোজেনটো নিমিষতে জ্বলি উঠে ঠিক আছে তেনেকুৱা পটাশিয়ামৰ লগত পটাশিয়াম আৰু পানী যদি দিম পটাশিয়াম হাইড্রো অক্সাইড আৰু হাইড্রোজেন গ্যাস পাম আৰু এই হাইড্রোজেন গ্যাসটো নিমিষতে জ্বলি উঠে ঠিক আছে কিন্তু ক্যালসিয়াম যিটো আছে ক্যালসিয়াম ঠাণ্ডা পানীৰ লগত বিক্রিয়া কৰে কিন্তু এই বিক্রিয়াৰ বেগ কম প্ৰবল বাবে H2O জ্বলি নুঠে ঠিক আছে সো কি কৰে যে ঠাণ্ডা পানীৰ লগত কোনে কোনে বিক্রিয়া কৰে যে সোডিয়াম পটাশিয়াম আৰু ক্যালসিয়াম সোডিয়াম পটাশিয়ামে বিক্রিয়া কৰি এই যি হাইড্রোজেন গ্যাস উৎপন্ন হয় এইটো নিমিষতে জ্বলি উঠে কিন্তু ক্যালসিয়ামৰ তেনেকুৱা নহয় এই এইটো ইমান ইমান বেগ নাথাকে কম তীব্রতা কম বেগ থাকে মানে বিক্রিয়াটোৰ সেইকাৰণে হাইড্রোজেন গ্যাসবোৰ জ্বলি নুঠে ঠিক আছে আৰু এইটো সমীকৰণ হৈছে ক্যালসিয়াম প্লাছ পানী গতিকে ক্যালসিয়াম অক্সাইড ক্যালসিয়াম হাইড্রো অক্সাইড প্লাছ আপোনাৰ কি বোলে হাইড্রোজেন গ্যাস বোলে ঠিক আছে এইবিলাক কেনেকুৱা থাকে যে যিটো পানী আছে ঠিক আছে পানীৰ ওপৰত ভাঁহি থাকে ঠিক আছে কেনেকুৱা ভাঁহি থাকে যে এইটো মই দিলোঁ হাইড্রোজেন গ্যাছ যিটো আছে হাইড্রোজেন গ্যাছটো ভাঁহি থাকে ওপৰত পানীৰ ওপৰত ঠিক আছে এই হাইড্রো গ্যাছৰ লগত যিটো চাৰ্ফেচ থাকে ইয়াৰ যিটো বাহিৰা অংশ থাকিব এই হাইড্রোজেন গ্যাছৰ চাৰ্ফেচত এই কেলছিয়াম হাইড্রো অক্সাইডবোৰ লাগি থাকিব আৰু যদি গৰম পানী যদি আমি দিওঁ ঠিক আছে যে আমি ধৰি লওক মেগনেচিয়াম আছে মেগনেচিয়াম গৰম পানীৰ লগতহে বিক্ৰিয়া কৰে ঠিক আছে ধাতুৰ লগত গৰম পানীতহে বিক্ৰিয়া কৰে আৰু মেগনেচিয়ামটো কি কৰে এই হাইড্ৰোজেন যিটো পানী থাকিব ঠিক আছে টেপত যিটো পানী থাকিব এই পানীত যিটো হাইড্ৰোজেন উপঙি থাকিব এই হাইড্ৰোজেনৰ ইয়াত থাকিব ঠিক আছে কিন্তু এইটো অনলি গৰম পানীৰ ক্ষেত্ৰত হ'ব আৰু আৰু কি কৈছে যে এলুমিনিয়াম আইৰণ আৰু জিংক উতলা পানীৰ বাষ্পৰ লগত বিক্ৰিয়া কৰে ঠিক আছে চ' এইটো গৰম পানীতো বিক্ৰিয়া নকৰে ঠাণ্ডা পানীতো বিক্ৰিয়া নকৰে এই তিনিটা এলুমিনিয়াম আইৰণ আৰু জিংকে ঠাণ্ডা পানীতো বিক্ৰিয়া নকৰে গৰম পানীতো বিক্ৰিয়া নকৰে যিটো পানীৰ যিটো বাষ্প থাকে তাত ভাপ ষ্টিম ইয়াতহে বিক্ৰিয়া কৰে ঠিক আছে চ' এই বিক্ৰিয়াটো কেনেকুৱা ধৰণৰ হয় যে মই যদি আইৰণ লৈ লওঁ ঠিক আছে আইৰণটো কি হৈ যাব আইৰণ এইটো কি থাকে আপোনাৰ এইবিলাকত মই তোমালোকে দেখিছা এইবিলাকত মই যে মই এইটো যে সোডিয়াম যে সলিড এইটো যে লিকুইড এইটো যে একুৱাছ এইবিলাক মই দিয়া নাই ব্ৰেকেটত ঠিক আছে কিন্তু মই এইটো ব্ৰেকেটত দিয়াৰ উদ্দেশ্য যে তাতে কাৰণ এইটো পানী ভাৱ হৈছে ঠিক আছে যে আপোনালোকৰ যদি মনত নাথাকে এইকাৰণে মই দি দিছোঁ এইটো চ' কি আইৰণ সলিড প্লাছ পানী পানী কি গেছ এইটোতো মানে অলপ জটিল হৈ গ'ল যে পানী গেছ কেনেকৈ হ'ল ঠিক আছে কাৰণ এইটো কি হৈছে যে বাষ্প লোৱা হৈছে ঠিক আছে বাষ্পৰ লগত বিক্ৰিয়া কৰে চ' গতিকে বাষ্প সেইকাৰণে মই এইটো চাইন দি দিছোঁ যাতে তেওঁলোকৰ ভুল নহয় গতিকে এইটো পানী এইটো কি আহিব বাষ্প অৱস্থাত থাকিব ঠিক আছে গেছ অৱস্থাত থাকিব আৰু এইটো বিক্ৰিয়া কৰিলে Fe3O4 এইটো কি হয় ছলিড আৰু হাইড্ৰ'জেন গেছ পাম ঠিক আছে আন এটা হৈছে বিভিন্ন ধৰণৰ ধাতুৱে পানীৰ সৈতে কেনেকৈ বিক্ৰিয়া কৰে এইটো তাৰ ভিতৰত এটা আন এটা লাষ্ট হৈছে যে লেড PB CU কপাৰ AG আপোনাৰ ৰূপ আৰু AU হৈছে আপোনাৰ গোল্ড সোণ ঠিক আছে ধাতুৱে পানীৰ সৈতে বিক্ৰিয়া নকৰে যে এই চাৰিটা মূল মনত ৰাখিব PB CU AG AU এইবিলাক ধাতুৱে পানীৰ লগত বিক্ৰিয়া নকৰে একেবাৰে নকৰে ঠিক আছে এচিডৰ লগত ধাতুৰ বিক্ৰিয়া কেনেকৈ হয় এইটো চাম এতিয়া ঠিক আছে চ' ধাতু আৰু এচিড যেতিয়া বিক্ৰিয়া কৰে তেনেহ'লে কি ঘটে চ' আমি ধাতু আৰু লঘু এচিড ল'ম ঠিক আছে গাঢ় এচিড নল'ম কাৰণ গাঢ় এচিড যদি লওঁ এক্সথাৰ্মিক ৰিয়েকশ্যন হ'ব অৰ্থাৎ তাপবৰ্জী বিক্ৰিয়া হ'ব আৰু তাপবৰ্জী বিক্ৰিয়াটো বহুতে ডেঞ্জাৰাছ হৈ পৰিব ঠিক আছে এইকাৰণে আমি কি লওঁ ধাতু আৰু লঘু এচিডহে লওঁ ঠিক আছে চ' আমি যদি ধাতু আৰু লঘু এচিড লওঁ তেনেহ'লে কি হয়
ধাতব লবণ আৰু হাইড্রোজেন গ্যাছ উৎপন্ন হয় ঠিক আছে উদাহরণ স্বরূপে এটুকি আয়রন প্লাস এটুকে ধাতু আর এইচসিএল কি অ্যাসিড ঠিক আছে এটু যদি কৰা আমি কি ফেরিক ক্লোরাইড পাওঁ আৰু হাইড্রোজেন গ্যাছ এটা পাওঁ ঠিক আছে বা আয়রন ক্লোরাইড বুলিও কয় এটুক আৰু যেটো আছে অ্যালুমিনিয়াম এটুকি ধাতু আৰু এইচসিএল কি অ্যাসিড এটু যদি আমি কওঁ তেনে আমি কি পাওঁ যে অ্যালুমিনিয়াম ক্লোরাইড পাওঁ আৰু হাইড্রোজেন গ্যাছ পাওঁ ঠিক আছে এটু হৈছে অ্যাসিডৰ লগত ধাতুৰ বিক্রিয়া সো নেক্সট ধাতুর বিক্রিয়া আন ধাতব লবণের দ্রবণের লগত ঠিক আছে সো যে ধাতুর বিক্রিয়া আন ধাতব লবণের দ্রবণের লগত কেনে হয় এটা আমি এটা চাম যদি ধাতু এ আর ধাতুর লবণ দ্রব্য বি থাকে তাহলে কি হয় যে এর যে লবণ দ্রব্য থাকে যে লবণ দ্রব্য থাকে এটু গই এ এত লগ হয় ঠিক আছে এটু গই ইয়াত লগ হয় আর আর যে ধাতু থাকে অর্থাৎ এই ধাতুটো ইয়াত যে মূলে থাকব এটু গই তাতে লগ হব ঠিক আছে এটু কেনে কই এটু ইয়াত আহিব বি টু বি টু ইয়াত যাব এটু কেনে কই যায় এটু সিরিজ আছে সিরিজ অনুযায়ী যায় ঠিক আছে সো সিরিজ তো দিয়ার আগতে মই আপোনাক তোমালোকে একটা এক্সাম্পল দিম আগত ঠিক আছে উদাহরণ উদাহরণ এটা মই দি দিও ধর আপোনাক আয়রন ঠিক আছে আয়রন দিলো কপার সালফেট ঠিক আছে আয়রন এটা ধাতু দিলো আর ধাতুর লবণের দ্রব্য কপার কপার সালফেট ঠিক আছে সো আর এটু যদি আমি রিঅ্যাকশন করু কি পাও আমি ফেরিক সালফাইড পাওঁ ঠিক আছে আৰু আমি আৰু এটা পাওঁ যে ক্লোৰাইড কি হয় যে এই এফ ইটো যিটো আছে এফ ই এইটো কি কৈছে যে ধাতু অৰ্থাৎ এইটো এইটো কি হয় যে ধাতুটো কি পায় বি বি লগ হয় ঠিক আছে অৰ্থাৎ বি আনে ইয়াত কি যে এইটো এইটো এ এইটো ধাতু এ ঠিক আছে এইটোৰ লগত এইটো লগ হ'ব এইটোৰ লগত এইটো লগ হ'ব ঠিক আছে কাৰণ এই ধাতুটোৰ লগত এই বিটো লগ হৈছে ঠিক আছে গতিকে এইটোৰ লগত এইটো হ'ব আৰু কপাৰৰ লগত ইয়াত একো নাই গতিকে কপাৰ অনলি আহি আছে ঠিক আছে এনেকুৱা এইটো কেনেকৈ হৈছে যে আইৰনটো আইৰনটোত গৈ এইটো লগ লাগিব এইটো কেনেকৈ যায় এইটো এটা ছেৰিজ আছে ছেৰিজটোত মই দেখুৱাই দিম ঠিক আছে চ' মই দেখুৱাই দিছোঁ আপোনালোকৰ কিতাপলৈ আছে এইটো এইটো ছেৰিজ আছে যিটো ধাতুৰ সক্ৰিয়তাৰ ক্ৰম যিটো আছে এইটো আছে ঠিক আছে ধাতুৰ সক্ৰিয়তাৰ ক্ৰমত তোমালোকে চাব পাৰিবা চ' মই এইটো দেখাই দি আছোঁ যে প্রথমতে ধাতুর সক্রিয় যে কি আছে তালিকা আছে এইটো মানে আটাইতকৈ সক্রিয় হৈছে আপোনাৰ পটাশিয়াম ঠিক আছে আৰু আটাইতকৈ কম সক্রিয় হৈছে আপোনাৰ গোল্ড সোণ ঠিক আছে আৰু ওপৰৰ পৰা তললৈ সক্রিয়তা কমি আহে ঠিক আছে সো এইটো শ্রেণীত আপোনাক মনত ৰাখিব লাগিব পটাশিয়াম সোডিয়াম কেলছিয়াম মেগনেশিয়াম এলুমিনিয়াম জিংক আইরন লেড হাইড্রোজেন কপার তারপরে মার্কিউরিক তারপরে সিলভার আর এইটো হৈছে আপোনাৰ গোল্ড ঠিক আছে আৰু ইয়াৰ ভিতৰত যিটো আছে হাইড্ৰজেনটো নন মেটেল ঠিক আছে চ' হাইড্ৰজেনটো চিৰিজ আহিছে এইটো নন মেটেল হয় এইটো মানে অধাতু হয় এইটো ধাতু নহয় ঠিক আছে চ' এতিয়া আমি এটা এক্সাম্পল যিটো মই দিছোঁ ওপৰৰ পৰা তললৈ কমি আহে চ' গতিকে ইয়াৰ ৰিয়েক্টিভিটি বেছি আছে সক্ৰিয়তা ইয়াৰ বেছি আছে ইয়াৰ কম আছে গতিকে যাৰ সক্ৰিয়তা বেছি থাকিব সিহে লবণ দ্ৰব্যটো এড কৰিব ঠিক আছে অৰ্থাৎ এই যাৰ সক্ৰিয়তা বেছি থাকিব তাৰ লগতে এই বিটো গৈ এড হ'ব ঠিক আছে আৰু এইটো ৰিপ্লেচ হৈ যাব চ' এইটো সেইকাৰণে আইৰনৰ আইৰনৰ পৰা যিটো এফ ই আছে ঠিক আছে আইৰন চ' আইৰন যিটো আছে আইৰনটো কপাৰ কপাৰক সলনি কৰি এছ অ' ফৰটো লৈ লৈছে ঠিক আছে তেনেকুৱা যদি মই ইয়াত ইয়াত দেখি ক'ব যাওঁ যে যদি আপোনাৰ যদি পি বি থাকে ঠিক আছে পি বি আৰু মেগনেচিয়াম থাকে তেনেহ'লে এই পি বিৰ লগত যিটো থাকিব মেগনেচিয়াম এইটো লৈ ল'ব কাৰণ মেগনেচিয়ামৰ ৰিয়েক্টিভিটি বেছি ঠিক আছে চ' এতিয়া আটাইতকৈ সক্ৰিয় পটাছিয়াম চ' এইটো মনত ৰাখিব এনেকৈ আমাৰ এইবিলাক যে ধাতুৰ বিক্ৰিয়া আন ধাতুৰ লবণৰ দ্ৰব্যৰ সৈতে কেনেকৈ ঘটে এইটো জানিব পাৰিবা যিকোনো ধৰণৰ দিলে তোমালোকে যদি এইটো ছিৰিজ মুখস্থ হয় তেনেহ'লে তোমালোকে জানিবা যে এইটো ধাতুৰ লগত কোনটো লগ হ'ব বা এইটোৰ লগত কোনটো এড হ'ব ঠিক আছে চ' এইটো যে ধাতু এ প্লাছ ধাতুৰ লবণৰ দ্ৰব্য বি কৰিলে আমি কি পাওঁ এই লবণৰ দ্ৰব্য পাওঁ এই লবণৰ দ্ৰব্যটো এইত আছিল লগ হয় আৰু ধাতু বিটো এই বিটো ইয়াত আছিল লগ হয় এনেকৈ আপোনাৰ অল্টাৰনেট হৈ থাকে ঠিক আছে চ' এইটোৰ ওপৰত নিৰ্ভৰ কৰি হয় চ' এতিয়া ধাতুৱে অধাতুৰ লগত কিদৰে বিক্ৰিয়া কৰে এইটো আমি চাম ঠিক আছে চ' এইটো চোৱাৰ বাবে আমি এতিয়া কৰিম যে ধৰি লওক এটা ধাতু লৈছোঁ মই ঠিক আছে চ' ছডিয়াম কি ধাতু ঠিক আছে চ' ছডিয়ামৰ যিটো কি আছে ইলেক্ট্ৰনীয় বিন্যাস কেনেকৈ লিখিম আমি ছডিয়াম কিমান ইলেভেন চ' ইয়াৰ কি হ'ব টু এইট দহ হ'ল আৰু এটা এক থাকে ঠিক আছে চ' ধাতুবোৰ কি কৰে যে যি বহিঃকক্ষৰ ইলেক্ট্ৰন থাকে এইটো টেগ কৰিব পাৰে ঠিক আছে
jadi ya jadi bilik thagil ho je hat mane hat je thagile itu bilik kotha thik ache ek ache je tomaloke jana je 18 number borgor moulobrak hustir hoy thik ache tomaloke lesson 5 ot goi baba thik ache so jitur bohikokkho electron 8 jodi thake tene hole itu hustir boli jana hoy sei bhabe sodium ji ache sodium tu ei bohikokkho electron ji ache thik ache ei bohikokkho electron tu tag kori hustir hobo orthat 8 8 থাকিবো বহিকক্ষ ইলেকট্রনত এই কারণে এটু সুস্থির হবে গতিকে এই এটা ইলেকট্রন পরককৈ আপনা ট্যাগ কৰিব পাৰে ঠিক আছে আৰু মেটেল সমূহ হে ইলেকট্রন ট্যাগ কৰিব পাৰে আৰু তেনে কোৱা মই আন এটা এক্সাম্পল লৈ লওঁ যে ধৰি লওক নন মেটেল অর্থাৎ অধাতু অধাতু তো মই কি ললো ক্লোরিন ললো ঠিক আছে 70 সো এটু ইলেকট্রনৰ বিন্যাস যদি মই লিখিব যাও যে 287 ঠিক আছে সো 287 মানে কি যে ইয়া বহিকক্ষ ইলেকট্রন 8 যদি হয় তেনে ই সুস্থির হয় গতিকে ই এটা ইলেকট্রন বিচারি ফুরিব ঠিক আছে যে কর পড়া এটু ইলেকট্রন পায় কর পড়া এটা ইলেকট্রন পায় সো এটু যদি ইলেকট্রন এটি গ্রহণ করিব তেতে এই সিএল নেগেটিভ হৈ পড়িব আর ইয়া ক হয় অ্যানায়ন অ্যানায়ন ঠিক আছে আর এটু যেটু সোডিয়াম আছে এটু যদি ট্যাগ করিব এটা এই বাহির কক্ষ ইলেকট্রন যদি ট্যাগ করিব এটু হয়ে যাব ক্যাটায়ন ঠিক আছে ক্যাটায়ন সো কেটা এনএস পজিটিভ হল গলে ডিউল ক্যাটায়ন এটু হইছে অ্যানায়ন ঠিক আছে সো গতিকে এতে পার্থক্যটো সো যে এন এ এন এ যেটো আছে ইলেকট্রন বিন্যাস কি 287 তোমালোকৰ পৰীক্ষাত আহে যে এন এর ইলেকট্রন বিন্যাস লিখা সোডিয়ামৰ ইলেকট্রন বিন্যাস লিখা সো সোডিয়ামৰ ইলেকট্রন বিন্যাস কি পালে 281 কিন্তু যদি দিয়ে যে এন এ পজিটিভৰ ইলেকট্রন বিন্যাস কি হ'ব সো গতিকে এন এ পজিটিভৰ ইলেকট্রন বিন্যাস হ'ব 2 আৰু 8 কাৰণ পজিটিভ মানে এটা ইলেকট্রনই ট্যাগ কৰিছে ঠিক আছে ইয়াত অনলি 28 আছে তেনে কোৱা যদি ক্লোরিনৰ ইলেকট্রন বিন্যাস তোমালোকে যদি লিখিব আহে তেনেহলে 287 কিন্তু যদি এক্সামতে ক্লোরিন নেগেটিভ যদি থাকে তেনেহলে কি হ'ব যে ক্লোরিন নেগেটিভ মানে কি এটা ইলেকট্রন গ্রহণ কৰিছে গতিকে 288 হ'ব এটা ইলেকট্রন বিন্যাস ঠিক আছে সো এটো কেনে কৈ হয় জাস্ট এইফৰ ইনফৰমেশনৰ কাৰণে দিছো যদি আপোনালোকে হায়ার পঢ়িব যায় তেনেহলে আহিব আৰু নহলে এক্সামত আহিব পাৰে ঠিক আছে সো মই এতিয়া এটো কি অধাতু আৰু এটো কি ধাতু ঠিক আছে ধাতুৰ পৰা অধাতু লৈ ইলেকট্রন ভাগ বতৰা কৰি দে বা ধাতুৰ পৰা অধাতু লৈ ইলেকট্রন পঠিয়াই তাকে আয়নীয় যৌগ বোলে সো আয়নীয় যৌগ এটা কেনে কৈ হয় এটো আমি এতে সাম ঠিক আছে সো এটো সাম যে NaCl যেটো আমি লবণ ঘৰতে খাও ঠিক আছে এটো কেনে কৈ আপোনাৰ ফৰ্ম হয় এটো এতিয়া আমি সাম ঠিক আছে সো আমি কি পালো যে ধাতু সমূহে এটা ইলেকট্রন ট্যাগ কৰিব পাৰে আৰু যেটো অধাতু আছে এইবিলাক ইলেকট্রন গ্রহণ কৰিব পাৰে ঠিক আছে গ্রহণ কৰি সুস্থিৰ হয় আৰু ধাতু সমূহে ইলেকট্রন ট্যাগ কৰি সুস্থিৰ হয় চকু থেকে NaCl এর গঠন অর্থাৎ আমি আয়নিক বন্ড মানে আয়নীয় যৌগ কেনে কই কি হয় মানে ফর্ম হয় মানে গঠিত হয় হেতু আমি সাম সো NaCl এর গঠন আমি সাম এতিয়া ঠিক আছে সো এতিয়া মই কি NaCl ভাগ কৰি লিখিম NaCl ঠিক আছে সো NaCl এর ইলেকট্রন বিন্যাস কি 28 আর কি 1 ঠিক আছে আর ক্লোরিনের কি 287 17 ইয়ার 11 ঠিক আছে সো এতিয়া কথা হল যে এইটো এটা সোডিয়াম যেটো আছে ঠিক আছে ইয়াত এটা ইলেকট্রন আছে বহিকক্ষ ইলেকট্রনটো এনেকৈ লিখে ঠিক আছে বহিকক্ষত এটা ইলেকট্রন আছে আৰু ক্লোরিন কি বহিকক্ষত কিমান আছে 7টা আছে ঠিক আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা 7টা ঠিক আছে সো ইয়াত কি যে এটা আছে ইয়াক 7টা লাগিব ঠিক আছে বহুতখিনি শক্তিৰ প্ৰয়োজন হয় কাৰণে কি কৰে যে মই এটা 7টাকৈ মই এটা বাদে দি দিওঁ দিয়ক মই ভালকে থাকোঁ ঠিক আছে তেনেকুৱা গতিকে ই কি কৰিব 7টা আছে গতিকে 7টা পৰা এটা যদি পাই যায় তেনেহলে ই সুস্থিৰ হৈ যায় গতিকে ই এটা ঘূৰি ফুৰিব আৰু ই এটা মানে বিচাৰি ফুৰাতে এই সোডিয়াম গৈ লগ হ'ব ঠিক আছে আৰু এই সোডিয়ামৰ পৰা এটা যদি ইয়াত যায় তেনেহলে ইয়াৰ 8টা হৈ গ'ল আৰু ইয়াৰ পৰা এটা গ'লে 8 হৈ গ'ল এই 8 হৈ গ'ল ঠিক আছে মই আগৰ ভিডিঅ'ত যে কৈ দিলোঁ যে কেনেকৈ আপোনাৰ 288 হয় আৰু 28 হয় এনেকৈ হ'ব ঠিক আছে চ' এতিয়া মই তোমালোকৰ যে সম্পূৰ্ণ যিটো আছে এনে ঠিক আছে এনে যিটো আছে এইটো যদি বিক্ৰী কৰে মানে ভাঙি যায় আৰু এনে চিএল যদি ভাঙি যায় তেনেহ'লে কি হয় এনে পজিটিভ হৈ পৰে আৰু ইলেকট্ৰন এটা টেক কৰে ঠিক আছে আৰু ইয়াৰ ইলেকট্ৰন বিন্যাস কি হৈ যায় 281 থাকে আৰু ইয়াৰ ইলেকট্ৰন বিন্যাস কি হ'ব 28 এটা ইলেকট্ৰন টেক কৰিছে ঠিক আছে আৰু ক্লোৰিন যিটো আছে এই ক্লোৰিনটো এটা ইলেকট্ৰন গ্ৰহণ কৰিব ঠিক আছে এই ইলেকট্ৰনটো গ্ৰহণ কৰিব আৰু গ্ৰহণ কৰি চিএল নেগেটিভ হৈ যাব সো ইয়াৰ কি 287 আছে ইলেকট্ৰন বিন্যাস আৰু ইয়াত ইলেকট্ৰন বিন্যাস কি হ'ল 288 হৈ গ'ল ঠিক আছে সো এনেকৈ আপোনাৰ NaCl টো গঠিত কৰে নেক্সট আমি এটা মই এক্সাম্পল দিম যে
এলুমিনিয়াম ক্লোরাইডৰ এটা এক্সাম্পল দিম ঠিক আছে যে এলুমিনিয়াম ক্লোরাইড যে ইয়াত এলুমিনিয়ামৰ লগত দুটা ক্লোরিন কিয় থাকে সো এটো সলিউশন হৈ যাব যে এলুমিনিয়াম ঠিক আছে এলুমিনিয়ামৰ যেটো ইলেক্ট্ৰন বিনাশ ৰেট এটো কিমান যে 12 ঠিক আছে সো 12 ইলেক্ট্ৰন বিনাশ মানে কি 282 অর্থাৎ ইয়াৰ বহিঃকক্ষ দুটা ইলেক্ট্ৰন আছে ঠিক আছে কে এল এম এন যেনে কৈ কৰে সো মই হটকাট দিছো সো কে এল এম গৈ থাকে ঠিক আছে সো এম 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 কক্ষ ঠিক আছে অর্থাৎ মানে যেটো বাহিৰত থাকে এইটো চাৰিটা লৈকে থাকিব পাৰে দুটা থাকিব পাৰে কম সংখ্যা বেছি সংখ্যাৰ ওপৰত ডিপেন্ড কৰিব ঠিক আছে সো বহিঃকক্ষত দুটা ইলেক্ট্ৰন আছে গতিকে আৰু ইয়াক সুস্থিৰ হবলৈ আৰু ইয়াক ছটা ইলেক্ট্ৰন লাগে ছটা ইলেক্ট্ৰনতকৈ দুটা ইলেক্ট্ৰন ত্যাগ কৰি দি হ'ব পাৰে সুস্থিৰ গতিকে সেইকাৰণে এই দুটা ইলেক্ট্ৰন দিব মানুহক ঠিক আছে যি আহিব ল'ব খোজে তাকে দিব ঠিক আছে সো ইয়াত কি ক্লোৰিন সো ক্লোৰিন কি তোমালোকে পাইছা যে 2 8 আৰু 7 17 থাকে ঠিক আছে 17 গতিকে বহিঃকক্ষত 7টা আছে গতিকে এটা লাগে এটা পালে ই সুস্থিৰ হৈ যায় ঠিক আছে সো এলুমিনিয়াম যিটো আছে এলুমিনিয়াম এলুমিনিয়াম বাহিৰত কি দুটা ইলেক্ট্ৰন আছে ঠিক আছে তো দুটা ইলেক্ট্ৰন যেতিয়া থাকিব আৰু ক্লোৰিন যিটো আছে এইটো 7টা আছে ঠিক আছে 7টা আছে মানে ইয়াত এটা লাগে ঠিক আছে সো গতিকে ই এটা ল'ব ঠিক আছে সো ইয়াৰ লৈ এইট হৈ গ'ল কিন্তু ইয়াত চাওক এলুমিনিয়ামৰ আৰু এটা থাকে ঠিক আছে সো আৰু এটা থাকে এইকাৰণে আন এটা ক্লোৰিনৰ লগত ই এড হ'ব ঠিক আছে এইটো ইয়াতে যাব গতিকে ইয়াৰো 8টা হৈ গ'ল ইয়াৰ 8টা হৈ গ'ল ইয়াৰো 2 8 হৈ গ'ল দুটা টেক কৰিলে সো তেনেকৈ আপোনাৰ এ এল চি এল টু গঠন কৰে ঠিক আছে যে এলুমিনিয়াম যেতিয়া কি কৰে আয়নিক বন কি কৰে মানে বন্ধন সৃষ্টি কৰে আপোনাৰ এলুমিনিয়াম যিটো আছে এলুমিনিয়ামটো আপোনাৰ দুটা ইলেক্ট্ৰন লছ কৰে ঠিক আছে সো এলুমিনিয়াম মই যদি দিলোঁ তেনেহ'লে এলুমিনিয়াম 2 পজিটিভ হৈ গ'ল আৰু দুটা ইলেক্ট্ৰন ই লছ কৰিলে ঠিক আছে সো এইটো ক্লাছ 10ৰ চেপ্টাৰ 3 পাৰ্ট 1 আছিলে সো মই পাৰ্ট 2 বনাম কাৰণ এইটো 30 মিনিট পাৰ হৈ গৈছে এইটো ভিডিঅ' ঠিক আছে সো পাৰ্ট 2 আপোনালোকে প্ৰথম কমেণ্ট বক্সত নহ'লে ডিছক্ৰিপশ্যনত পাই যাব ভিডিঅ'ৰ নিচত ডিছক্ৰিপশ্যন যিটো আছে ডিছক্ৰিপশ্যনত লিংক পাই যাব পাৰ্ট 2 ঠিক আছে আৰু নহ'লে ভিডিঅ'টোৰ শেষত এনোটেশ্যনৰ সৈতে উঠিব আপোনাৰ স্ক্ৰীণত উঠিছে হয়তো তাতে ক্লিক কৰি আপোনালোকে পাৰ্ট 2টো চাব পাৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে এনেকুৱা ধৰণৰ এডুকেশ্যনেল ভিডিঅ' মিছ নকৰে আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে লাইক কৰিব আৰু যদি বেয়া লাগিছে ডিছলাইক কৰিব আৰু কিহৰ কাৰণে বেয়া লাগিছে কমেণ্ট কৰি জনাব ঠিক আছে আৰু আজিলৈ ইমানে বাই বাই